नमस्कार बंधु बान्धवी सकल मोर चेनेल शिखा आखल घर ले पुनर्बार आपनालोक स्वागतम जनाइछो। आजि मय आपनालोकर सकलुए भाल लगा एटा रेसिपी लय आइछो। रेसिपी टु होइसे कसुलटी पातत दिया। एई रेसिपी टु बहुते हुआद लगा हय। आपनालोके एबा घरत बनाय सबो आरो मुक कमेन्ट करि जनाबो केनेका लागे। तेने होले बलक देरी नकरि भिडिओ टु आरम्भ करू। প্রথমে মই এমুঠি কচুলতি লৈ কাটি ভালদৰে ধুই ৰাখিছোঁ। তাৰ পিছত মই লৈ লৈছোঁ হৰিয়ৰ বটা, পকা জলকীয়া, ৰসুন বটা, নিমখ, হালধি, নৰসিংহৰ পাত, মানধনিয়াৰ পাত, কেঁচা জলকীয়া, কেঁচা মিঠাতেল, কাটি লোৱা পিঁয়াজ, দুটা কাটি লোৱা ভাতকেৰেলা আৰু এটা কাটি লোৱা আলু। এতিয়া মই কচুলতিখিনিত আলু আৰু ভাতকেৰেলাখিনি দি লৈছোঁ। তাৰ পিছত কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ। এইবাৰ দিছোঁ সৰিয়হ বটা। পকা জলকীয়া আৰু ৰসুন বটা হালধি সোৱাদ অনুসৰি নিমখ কেঁচা জলকীয়া নৰসিংহৰ পাত মানধনিয়াৰ পাত কেঁচা মিঠাতেল এতিয়া এইখিনি মই ভালদৰে সানি ল'ম। এইখিনি ভালদৰে সনা হৈ গৈছে। এতিয়া মই এখন কলপাত লৈ লৈছোঁ আৰু তাৰ ওপৰতে দুখন হালধি পাত দি লৈছোঁ। এই পাতখিনি মই আগতে হেকিয়ে ৰাখিছিলোঁ ফাটি নাযাবলৈ। আৰু এতিয়া মই লটিখিনি দি ভালকৈ মেৰিয়াই বান্ধি ল'ম। ভালকৈ বান্ধিব লাগিব যাতে লটিখিনি পাতৰ পৰা ফাটি ওলাই নাযায়। এইখিনি ভালদৰে মেৰিয়াই বান্ধি লোৱা হৈ গ'ল। তাৰপাছত এখন টাৱা গৰম কৰি তাত মিঠাতেল দি ভালদৰে গৰম হ'বলৈ দিম। তেলখিনি ভালদৰে গৰম হৈ গৈছে। এতিয়া তাতে মই বান্ধি লোৱা কচুলতিখিনি দি দিছোঁ আৰু এখন ঢাকনিৰে ঢাকি দিম। আৰু এইখিনি মই 15 মিনিটমানৰ বাবে ল' ফ্লেমত সিজাই থাকিম। 15 মিনিটৰ পাছত পুনৰ ঘূৰি আহিলোঁ আৰু এইখিনি মই এতিয়া লুটিয়াই দিম। পাতখিনি কালাৰ অলপ চেঞ্জ হ'বলৈ ধৰিছে। এইখিনি পুনৰ ঢাকি আকৌ সিজাই থাকিম। এনেকৈ ওলট পালট কৰি সিজাই থকাৰ পাছত এয়া পাতৰ কালাৰ দেখিছেনে, একেবাৰে জ্বলি যোৱাৰ দৰে হৈছে। এইখিনি প্ৰায় হৈয়ে গৈছে, তথাপিও মই এবাৰ খুলি চেক কৰি চাম। এইখিনি সিজি গৈছে আৰু নমাব পৰা হৈ গৈছে। এতিয়া মই এখন থালত নমাই ল'ম আৰু গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিম।
ভিডিঅ'টো কেনে পালে বাৰু? যদি ভাল লাগিলে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি দিব যাতে মোৰ নতুন নতুন ভিডিঅ'বোৰ পাই থাকে। ধন্যবাদ। Flavors of love.